নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ। মূল কথা হ'ল এছ এল আৰ চি অৰ্থাৎ ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যনৰ কালি যি পাব্লিছ কৰা হ'ল আপোনালোকৰ ৰিজাল্ট, এজন নহয় দুজন নহয় দহজন নহয় 514জনকৈ ব্যক্তিয়ে নিযুক্তি পালে, য'ত আপোনালোকৰ 59জন আছিলে আপোনালোকৰ গ্ৰেড 3। ইয়াতে মোৰ ক'বলগীয়া দুটামান আছে, সেইটো মোৰ বুলি নহয় আপোনালোকৰ সকলোৰে সেই বস্তুটো আছে। কথা হৈছে যে প্ৰথম কথা, এই যি লিষ্ট পাব্লিছ হ'ল, লিষ্টখন জেনুইন, আপোনালোকৰ লিষ্টিঙতো আহি গ'ল, ঠিক আছে, কিন্তু ইমান এটা বৃহৎ নিযুক্তি, এখন অতিৰিক্ত তালিকাত ইমানখিনি মানুহক নিযুক্তি দিয়া হ'ল, সেই নিযুক্তি দিয়াৰ আজি এতিয়া এদিন হ'বলৈ হ'ল, না গ্ৰেড 3 কমিশ্যন না গ্ৰেড 4 কমিশ্যন, কোনো এটাৰ ফালৰ পৰা কোনো নোটিচ নাহিলে অফিচিয়েল যে এনেকুৱা ধৰণৰ ডিক্লেৰেশ্যন কৰা হৈছে, কিবা কৰা হৈছে, মানুহে ৰিজাল্ট ক'ত চাব, তেনেকুৱা ধৰণৰ কোনো ধৰণৰ হেৰি নাহিলে। ইয়াৰ লগতে আপোনালোকৰ এটা যিটো আমাৰ অফিচিয়েল যিটো ৱেবছাইট আছিলে এছ এল আৰ চিৰ, সেই এছ এল আৰ চিৰ মূল যিটো ৱেবছাইট আছিলে ছেবা ৱেবছাইটটো, ছেবা ৱেবছাইটত গৈ আপোনালোকে দুটা লিংক পায়, হয়নে, এটা গ্ৰেড 3 কমিশ্যনৰ কাৰণে, এটা গ্ৰেড 4 কমিশ্যনৰ কাৰণে। চ' সেই ৱেবছাইটকেইটাতো কোনো ধৰণৰ না চাৰ্কুলাৰ আছে, না ন'টিফিকেশ্যন আছে, না ৰিজাল্ট লিংক আছে, না কিবা আছে, একো বস্তু নাই। তাৰ সলনি তেওঁলোকে এটা নতুন ৱেবছাইট বনালে যিটোৰ নাম আছিলে ৰিজাল্ট এছ এল আৰ চি 3.assam.gov.in। সেইটোত তেওঁলোকে বেলেগ একো নাই, খালী সেই লিষ্ট তিনিটা দিছে, এটা গ্ৰেড 3ৰ ক্ষেত্ৰত, এটা গ্ৰেড 4 পষ্টৰ যিটো পেপাৰ 1ৰ আছিলে, এটা গ্ৰেড 4 পষ্টৰ যিটো পেপাৰ 2ৰ আছিলে, সেইকেইটা তেওঁলোকে লিষ্টিং তেওঁলোকে কৰি দিছে। ইয়াৰ লগতে অলপমান চাওঁতে পোৱা গ'ল যে নিযুক্তি যিটো ৱেবছাইট আছে nyukti.assam.gov.in, সেই ৱেবছাইটটো আপুনি যদি মেইন ৱেবছাইটটো খোলে তাতে আপোনালোকে ৰিজাল্ট নাপায়, কিন্তু এই nyukti.assam.gov.in-ৰ যি ৱেবছাইট এক্সটেনশ্যন আছে তাৰ লগত যদি আমি শ্লাইচ এডাল দি পেলাই যদি এছ এল আৰ চি মাৰোঁ, তেতিয়া আমি এই ৰিজাল্টৰ পেজটোত আমি লেণ্ড হ'ম, মানে নিযুক্তি ৱেবছাইটত। কিন্তু ইমান এটা বৃহৎ নিযুক্তি যিটো কৰিলে 514জন মানুহৰ, সেইটোৰ এনেকুৱা ধৰণে এটা ৰিজাল্ট যিটো পাব্লিছ কৰি ৰৈছে, এই বস্তুটো বহুতে এনেকৈ চাবলৈতো বহুতে গমেই নাপাব যে এনেকুৱা ধৰণৰ ৰিজাল্ট আহিছে। যদি আজিৰ দিনত যদি সেই বস্তুখিনি, যদি যিখিনি ইউটিউবত যিখিনি মানুহে দি আছে, বা যিবিলাক টেলিগ্ৰাম গ্ৰুপ হওক, মানে কি হোৱাটছএপৰ গ্ৰুপ হওক, ক'ৰবাত ক'ৰবাত এই ৰিজাল্ট শ্বীটবিলাক মানে শ্বেয়াৰ কৰি আছে, বা এই ৰিজাল্ট লিংকটো শ্বেয়াৰ কৰিছে, সেই বস্তুখিনি নাপালে বহুতে এতিয়ালৈকে ৰিজাল্ট গমেই নাপালেহেঁতেন যে তেওঁলোকৰ এনেকুৱা ধৰণৰ এখন এডিশ্যনেল লিষ্ট পাব্লিছ হৈছে বা ৰিজাল্ট পাব্লিছ হৈছে। কোনো ধৰণৰ ক'তো মানে এনেকুৱা অফিচিয়েল কমিউনিকেশ্যনো দেখা যোৱা নাই, বা কোনো ধৰণৰ এনেকুৱা ধৰণৰ মানে যি যে ৰিজাল্ট পাব্লিছ হৈছে সেই বস্তুটো যাতে গম পায় তেনেকুৱা ধৰণৰ একো হেৰিয়ে হোৱা নাই। চ' এই বস্তুটো আই থিংক কমিশ্যনৰ সেইটো দায়িত্ববোধ থাকিব লাগে যে ইমানখিনি এপইণ্টমেণ্ট যিহেতু হৈছে, চ' সেইখিনি তেওঁলোকে এখন অফিচিয়েল নটিচ যাতে দিয়ে, যাতে সুবিধা হয় মানুহখিনিৰ যে এনেকুৱা ধৰণৰ এটা ৱেবছাইট আছে, সেই ৱেবছাইটত গৈ পেলাই আমি পাব পাৰোঁ। হয়তো মোৰ ভুলো হ'ব পাৰে, মই নেদেখিব পাৰোঁ যে সেইখন আছেনে নাই, কিন্তু মই বহুতখিনি চোৱাৰ পিছত এইটো কৈছোঁ যে মই পোৱা নাই। যদি আপোনালোকে কোনোবাই যদি তেনেকুৱা ধৰণৰ অফিচিয়েল কমিউনিকেশ্যন বা নটিচ যদি আপোনালোকে দেখিছে, সেই বস্তুটো জনাব, আমাৰো সুবিধা হ'ব। দ্বিতীয়তে আপোনালোকৰ এই যি লিষ্ট দিয়া হ'ল, আপোনালোকে দেখিছে চাগে যে যিখিনি গ্ৰেড 4 আপোনালোকৰ ক্লাছ 8 লেভেলৰ হওক বা ক্লাছ 10 লেভেলৰ হওক, সেই গোটেইখিনি আপোনালোকৰ নাম, ৰোল নম্বৰ গোটেইবিলাক দি পেলাই কোনটো ডিপাৰ্টমেণ্টত এলট কৰিছে সেই বস্তুখিনি গোটেইখিনি দিছে, 400ৰো অধিক মানুহ। কিন্তু এট দ্য ছেম টাইম আপোনালোকৰ যিখিনি গ্ৰেড 3 আছে মাত্ৰ 59জন মানুহ আছে, ইয়েছ 59জন মানুহ। চ' বেচেলৰ্ছ ডিগ্ৰীত কম্পিউটাৰৰ সৈতে 11জন মাত্ৰ, বেচেলৰ ডিগ্ৰী মাত্ৰ এজন। চ' এই মানুহখিনিৰ অকল ৰোল নম্বৰ আৰু এপ্লিকেশ্যন নম্বৰ দি থৈছে, বাকী কেটেগৰীকেইটাও এড কৰি দিব পাৰিলেহেঁতেন যাতে তেওঁলোকেও গম পায় যে তেওঁলোকে কোন বিভাগত তেওঁলোকে পাইছে, বা কোনটোৰ এগেইনষ্টত তেওঁলোকৰ ইকুৱেল মাৰ্ক হৈ পেলাই তেওঁলোকে পাইছে। চ' এই বস্তুকেইটা অকণমান আৰু সঠিককৈ দিব পাৰিলে ভাল আছিলে। চ' এই বস্তুটো এইকাৰণে কৈছোঁ যে বেয়া চেঞ্জত ল'ব নালাগে, এই বস্তুটো এইকাৰণে কৈছোঁ যাতে আগন্তুক যি বৃহৎ নিযুক্তি হৈ আছে সেই নিযুক্তিৰ ক্ষেত্ৰত যাতে এনেকুৱা বস্তুবিলাক যাতে নহয়, আৰু এইটো এটা মানে প্ৰপাৰ ৱেত যাতে বস্তুবিলাক দিলে বেছি সুবিধা হয়। কাৰণ ষ্টুডেণ্টছ বহুতবিলাকে আমি দেখিছোঁৱে, তেওঁলোকে সৰু সৰু কথাবিলাকো সুধি থাকে, সৰু সৰু একেবাৰে মানে কিছুমান এনেকুৱা কথা যিবিলাক মানে একেবাৰে জানিবলগীয়া বস্তু, কিন্তু সেই বস্তুবিলাক তেওঁলোকে নাজানে, কাৰণ তেওঁলোক সেই বস্তুবিলাকৰ প্ৰতি অজ্ঞ, আৰু সেইটো নাজানোতে একো ডাঙৰ কথা নহয়, স্বাভাৱিক কথা এইবিলাক। কিন্তু সেই বস্তুটো দূৰ কৰিবৰ কাৰণে সেই প্ৰচেষ্টাবিলাক ল'ব লাগে যাতে সুন্দৰকৈ ন'টিফিকেশ্যনখন পাব্লিছ হ'ল যে আজি ইমান টাইমত ৰিজাল্ট পাব্লিছ কৰা হ'ব এনেকুৱা ধৰণৰ ৱেবছাইটত, যেনেকৈ আমাৰ মেট্ৰিকৰ ৰিজাল্টৰ আগত বা হাই ছেকেণ্ডেৰী ৰিজাল্টৰ আগত সেই বস্তুবিলাক যেনেকৈ দি দিয়ে। চ' তেনেকুৱা ক্ষেত্ৰত
তেনেকে যদি এখন নোটিস দি দিয়ে বা তেনেকুৱা ধৰণৰ ভালদৰে যদি দিয়ে তেতিয়া মানুহখিনিৰ সুবিধা হয় পৰীক্ষাৰ্থীখিনিৰ সুবিধা হয় যাতে তেওঁলোকে চাব পাৰে গৈ পেলাই যে আমি এনেকুৱা ধৰণৰ এইটো ৱেবছাইট আছে বা এনেকুৱা ধৰণৰ এইটো লিংক আহিব ইমান সময়ত ৰিজাল্ট দিব আমি চাব পাৰিম সো সেই বস্তুটো হ'লে ভাল এতিয়া কালি কিমানে আপোনালোকৰ সুধিছে যে এই যিখন লিষ্ট দিছে লিষ্টখন জেনুইন হয়নে নাই আৰু ডেফিনেটলি সেই বস্তুটো সুধিব কাৰণ ক'তো একো বস্তু দিয়া নাই না কিবা বেলেগ ধৰি লওক চিলছ তেনেকুৱা কিবা আছে ইনিচিয়েলছখিনি মাৰা আছে আপোনালোকৰ প্ৰত্যেক ৰিজাল্ট পেজত চ' মই তেওঁলোকক সেই বস্তু দেখাইছোঁ যে এইখন যিখন ৰিজাল্ট চিট সেইখন একিউৰেট হয় কাৰণ যিজন ছাৰে চহী কৰিছে তেওঁৰ স্পেচিমেন ছিগনেচাৰো দেখাইছোঁ যে এইটো দুইজন একেই হয় ছেম হয় আৰু সেইটো মোৰ হিচাপত কাৰেক্ট হয় আৰু তাৰ অলপ পিছত আকৌ তেওঁলোকৰ এই যিটো অফিচিয়েল ৱেবছাইট তেওঁলোকে দিছিলে ৰিজাল্ট আপলোড কৰি সেইটোত আহি গৈছে তেতিয়া মানুহখিনি হৈছে যেন আহিছে ৰিজাল্ট আহিছে চ' এই বস্তুটো দূৰ কৰিব লাগে মই ক'লোঁ যে এনেধৰণৰ কমিউনিকেশ্যনটো প্ৰয়োজন আছে মই আকৌ পুনৰবাৰ কৈছোঁ যে বেয়া চেঞ্চত নহয় মই জাষ্ট এইটো এটা ছাজেশ্যন টাইপত মই বস্তুটো কৈছোঁ যে এই ধৰণৰ যদি আমি কামবিলাক কৰোঁ দেন সকলোৰে ক্ষেত্ৰত সুবিধা হয় চ' ইমানখিনি বস্তু আৰু লগতে এইবাৰ যিখিনি পোষ্ট থাকি গৈছে সেইখিনি নেক্সট বাৰত হয়তো এড হ'ব চাগে চ' আপোনালোকে ভালকৈ আপোনালোকে বস্তু আৰু ধৰি লওক যি আগন্তুক পৰীক্ষাও আকৌ ক'লোৱেই আগন্তুক যি পৰীক্ষা আছে তাৰ কাৰণে আপোনালোকে প্ৰিপেৰেশ্যন আৰম্ভ কৰক আৰু বহুতে মানে দুখিত হৈ পেলাই কৈছে যে তেওঁলোকৰ নাম নাহিলে তেওঁলোকে নাপালে চ' কি কৰিব এতিয়া নাম অহা নাই যেতিয়া অহা নাই আৰু এতিয়া আগন্তুক নেক্সট পৰীক্ষাৰ কাৰণে আপোনালোকে প্ৰিপেৰেশ্যন কৰক আৰু ইয়াৰ ক্ষেত্ৰত আপোনালোকে যিবিলাক পঢ়িব লাগে তাৰ যোৱাবাৰৰ আপোনালোকৰ চিলেবাছ আপোনালোকৰ হাতত আছে চ' এই হিচাপে আপোনালোকে চাওক ৰেফাৰেঞ্চ পেপাৰো মই ক'লোৱেই মই প্ৰত্যেকটো ভিডিঅ'ত সেইটো কওঁৱেই ৰেফাৰেঞ্চ ভিডিঅ' যিবিলাক পেপাৰ আছে আপোনালোকে ছেবৰ ৱেবছাইটত গৈ আপোনালোকে ৰেফাৰেঞ্চ প্ৰেক্টিচৰ কাৰণে আপোনালোকে পাই যাব অকল আপুনি যিটো পৰীক্ষা দিব সেইটোৰ ক্ষেত্ৰত নহয় বাকী কেটেগৰীকেইটাৰ পেপাৰো আপোনালোকে ছল্ভ কৰি পেলাই আপোনালোকে চাব সেইখিনি আপোনালোকৰ লাভ হ'ব চ' ইমানখিনি থেংক ইউ ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকৰ কিবা হাতত যদি ইনফৰ্মেশ্যন থাকে বা জানে সেইটো আপোনালোকে জনাব কমেণ্টত যাতে অন্য লোকসকলৰো হেল্প হ'ব পাৰে থেংক ইউ ভিডিঅ'টো চোৱাৰ কাৰণে নতুন ভিডিঅ'তে আকৌ লগ পাম আজি ইমানেই